Video to kya aarambha kori su? Photo khan dekhiye gom paise sahi. Jehetu papor birthday asile tar birthday gift dibole ami surprise mane gari thoisu tak dekhwa bole loi goi asu india joe mane ara sa hey aonu kon halu o papa ei tumak chaumin momo khoya na papa mai nokhoya এতিয়া আমি গাড়ী পা নামাবল আছো তাকো হুদিম কেনে গো লাগিলে তার সারপ্রাইজ তো আর কমেন্টত জানাব আপোনালোকক কেনে গো লাগিলে হেপিনে রা উপরে ভাল কা চলাবা কিন্তু নে ভরং কেন চলা তুমি নিজে দুখাবা এখন তোমারই হয় না লাহে লাহে চলা থাকিবা নে এতিয়া আনবক্সিং করিব লৈছে বেটা চাই আছে বেটার মানে সপোনৰ বাইক এখন লম কৈছিলে মানে আমিয়ে দিম বুলি কৈছিলোঁ তাক যেহেতু সি সেইকাৰণে আশা কৰি আছিলে আজি পাই গ'ল সেইকাৰণে সি বহুত হেপি এই বাইকখনকে চাই আছে এতিয়া ভালকৈ পপৰ মানে ফেচ পেয়াৰলেছ হৈছিলে যিহেতু ডাঙৰ মানুহেও সেইটো ট্ৰিটমেণ্ট ল'বলৈ বহুত প্ৰব্লেম হয় তো আমি ফুচলাই ফুচলাই বাইকখন দিম বুলি সি সেনেকৈ সহ্য কৰি পিনে তাৰ ট্ৰিটমেণ্ট লৈছিলে তো আমিও তাকনো কিয় দুখ দিওঁ হেপি কৰিবলৈ তাক এখন বাইক আনি দিলোঁ আৰু ভিতৰত অকণো জেগা নাই বাবে সি বাহিৰলৈ বাইকখন উলিয়াই লৈ আহিলে কাৰণ সিহঁতি কোৱাৰ্টাৰতহে থাকে কোৱাৰ্টাৰবিলাক বহুত সৰু সৰুৱে আৰু কোৱাৰ্টাৰ একদম কিনাৰতে মানে মেইন ৰাস্তাই হয় সেইকাৰণে আমি সকলোৱে তাক চাই দিছোঁ পপক মই কৈছোঁ যে তুমি কেতিয়াও বাইকখন লৈ ৰাস্তালৈ ওলাই নাহিবা বুলি কাৰণ সৰু ল'ৰা হয় ন সিহঁতক নক'লে সিহঁতি বুজি নাপাব সেইকাৰণে সিও বুজি পাই কৈছে যে মই অকলে কেতিয়াও নচলাম বুলি মা পাপা থাকিলেহে লগত চলাম বুলি কৈছে এয়া ঘৰৰ ভিতৰত দেখিছে নহয় কিমান সৰু ঘূৰাবই নোৱাৰিছে সেই বাইকখন ব্ৰেকটো মাৰি আকৌ বহি দিওঁ ব্ৰেকটো মাৰি দিবা এনেকৈ ৰখাবলৈ হ'লে পূৰা হেপ্পী বেটাৰ হৰ্ণ বজা পিপি গান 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 ভিডিঅ'টো ইমানতে সামৰণি কৰিলোঁ অৱশেষত পপো মই আৰু তাৰ বচন ভিডিঅ'টো মৰম আৰু চেনে দিব বুলি আশা ৰাখিলোঁ।